হ্যালো এভরিয়ান, আপোনালোকৰ বাবে বহুতে বেয়া খবৰ। কেৱল আপোনালোক বুলিয়ে নহয়, যিবোৰ লৰাই ডিফেন্সৰ চাকৰি বিচাৰি আছে, বিশেষকৈ ইণ্ডিয়ান আৰ্মীৰ, তেওঁলোকৰ বাবে বহুতে বেয়া খবৰ। হয়তো আপোনালোকে গম পাইছে বা শুনা পাইছে, ইতিমধ্যে আপোনালোকে বহুকেইটা আৰ্টিকল পঢ়িছে বা নিউজ পেপাৰত দেখা পাইছে যে 3 বছৰৰ বাবে ইণ্ডিয়ান আৰ্মী চাকৰি কৰা হ'ব বা 3 বছৰৰ বাবে ইণ্ডিয়ান আৰ্মী চাকৰি থাকিব। হয়তো আপোনালোকে ইতিমধ্যে পঢ়িছে আৰু বহুকেইটা ভিডিঅ' চাইছে। এইটো সঁচা নে মিছা এই ভিডিঅ'টোত আপোনালোকক জনাই দিম। এইটো মিছা নহয় যে এতিয়ালৈকে বহুকেইটা আৰ্টিকল ওলোৱা নাই বা নিউজ পেপাৰত দিয়া নাই, এইটো বহুতেই সঁচা। অৰ্থাৎ আপোনালোকে হয়তো যিখিনি পঢ়িছে সেইখিনি সঁচাই হয়, কাৰণ বহুকেইটা আৰ্টিকল ওলাইছে, লগতে নিউজ পেপাৰত দিছে। কিন্তু এতিয়া আপোনালোকক কওঁ, গোটেইখিনি ডিটেইলছ এতিয়ালৈকে কোনো ধৰণৰ অফিচিয়েলি এইটো আপডেট কৰি দিয়া নাই বা এতিয়ালৈকে অফিচিয়েলি এইটো এনাউন্স কৰা নাই। যদি এনাউন্স কৰি দিয়ে, যিসকলে বহু দিনৰ পৰা কষ্ট কৰি আছে, হয়তো তেওঁলোকৰ বাবে বহুতে বেয়া দিন হ'ব পাৰে, হয়তো তেওঁলোকৰ বাবে বহুতে বেয়া খবৰ হ'ব পাৰে। মাত্ৰ 3 বছৰৰ বাবে আপোনালোকে ইণ্ডিয়ান আৰ্মী চাকৰি কৰিব পাৰিব। যিসকলে দিন ৰাতি কষ্ট কৰি আছে, তেওঁলোকৰ বাবে হয়তো বহুত বেছিয়ে বেয়া খবৰ হ'ব পাৰে। যিখিনি ডিটেইলছ আৰু নতুনকৈ আহিব, তাৰ ওপৰত মই ভিডিঅ' বনাই দিম। কেৱল আপোনালোকে এইটো কথা, যিটো আৰ্টিকেল ওলাইছে সেই কথাটো জানি লওক, আৰু যিটো ছিষ্টেমত ওলাব সেইটো TOD বা টুৰ অফ ডিউটি বুলি কোৱা হ'ব বা টুৰ অফ ডিউটি বুলি কোৱা হৈছে। যদি হৈ যায় তেনেহ'লে বহুতে বেয়া খবৰ হ'ব। ভিডিঅ'টোত আপোনালোকক জনাই থৈ দিলোঁ যে এইটো সঁচা নে মিছা বা এইটো কি, সকলো জনাই থৈ দিলোঁ। আৰু যেতিয়া নতুনকৈ আপডেট আহিব নিশ্চয় আপোনালোকক জনাই দিম। ভিডিঅ'টো চাই আপোনালোকে সকলোকে শ্বেয়াৰ কৰিব নাপাহৰিব, আৰু যদি আপোনালোকে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। আজিলৈ ইমানে, পুনৰ লগ পোৱাৰ আশাৰে মই সিতুমণি, জয় আই অসম। আপোনালোকৰ যদি কিবা ইম্পৰ্টেণ্ট কথা আছে, ইনষ্টাগ্ৰাম আইডি ডেছক্ৰিপশ্যনত দিয়া আছে, গৈ আপোনালোকে মোক মেছেজ কৰিব পাৰে। আকৌ কৈছোঁ, আজিলৈ ইমানে, পুনৰ লগ পোৱাৰ আশাৰে মই সিতুমণি, জয় আই অসম।